সেই তিল থকা বাগৰাকী সকলোৰে মনত আছে নিশ্চয়। নিৰিবিলিখন আমাৰ মাজতে আছিলে, এটা দিনৰ পাছত আন এটা দিনকৈ নতুন নতুন কথা সুমুৱাই আৰু আৰম্ভণিৰ পৰা এডাল সূতাতে গাঁঠি লৈ যাব পৰাটো সেইটো সকলোৰে সাধ্যৰ কথা নহয়। আমি বহুতেই বহুদিনৰ পৰা কাকো নোকোৱাকৈ থকা কাহিনীবিলাক তেনেকেই ৰৈ গ'লহেঁতেন নহ'লে। বৰ খৰধৰকৈ এছাইনমেণ্ট শেষ কৰাৰ নিচিনাকৈ নহয়, বহুত বেছি মেণ্টেল হেলথক লৈ ইছ্যুজ হৈছিলে। কিন্তু সেই সময়ত নিৰিবিলি নামৰ যি পজিটিভিটি আহিলে, যি ক্ৰিয়েটিভিটি আহিলে, বছৰটো ইমান কিবাকৈ কৈছিলে, ইমান দুখ লগা বা সংসা অৱসাদেৰে পাৰ হৈছিল, তাৰ মাজত নিৰিবিলিখন পঢ়ি থকাটোৱে আছিলে একমাত্ৰ চুকুন বুলি যিটো কয় শান্তি, সেই শান্তিটো আছিলে। নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ আমাৰ এই বিশেষ অনুষ্ঠান ভাগলৈ। আৰু আজিৰ অনুষ্ঠানটো অতি বিশেষ, বিশেষ কাৰণ আমি আজি উপস্থিত আছোঁ নিৰিবিলিত তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰিয়ালটোৰ বাবে এক বিশেষ আকৰ্ষণৰ থলী। ইয়াতে আমি আমাৰ সুখ দুখৰ সময়খিনি কটাবলৈ আহোঁ আৰু এই সুখ দুখৰ সকলোবোৰ সময়, সকলোবোৰ কথাক এখন উপন্যাসৰ আকাৰ লৈ সৃষ্টি কৰিবলৈ আগবঢ়া এজন ল'ৰাৰ মনৰ কাহিনী, যিজন তেজপুৰ বিশ্ববিদ্যালয়ত ছবছৰ ধৰি অধ্যয়নৰত অৱস্থাত আছিল আৰু এতিয়া তেওঁৰ বিদায় বেলা। তাৰ ঠিক আগে আগে আমি চেষ্টা চলাইছোঁ তেওঁৰ সৈতে কিছু কথা পাতিবলৈ। এয়া মোৰ কাষত কৌশিক নন্দন বৰুৱা। স্বাগতম জনাইছোঁ কৌশিক তোমাক মোৰ এই অনুষ্ঠান ভাগলৈ। আৰু কৌশিক হয় এয়াই আমাৰ কৌশিক নন্দন বৰুৱা, যিয়ে নিৰিবিলি এক নীৰৱ কাহিনী নামৰ এখন উপন্যাসেৰে তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰিয়ালটিক এটি খুব সুন্দৰ উপহাৰ দিছিলে। আৰু এইখনেই সেইখন উপন্যাস যিখন তেজপুৰ বিশ্ববিদ্যালয়ৰ পটভূমিত ৰচিত প্ৰথমখন উপন্যাস। স্বাগতম জনাইছোঁ পুনৰবাৰ। আৰু কৌশিক, আজিৰ এই বিশেষ অনুষ্ঠানটি নিৰিবিলিত বহি নিৰিবিলি সন্দৰ্ভত কথা বাৰ্তা, এয়া সঁচাকৈ ক'ব লাগে তোমাৰ যিমান সপোন আছিল মোৰো এটা বিশেষ সপোন আছিল। তোমাৰ নিৰিবিলি একলা একলাকৈ যেতিয়া বাঢ়ি গৈছিল আমাৰ বিশ্ববিদ্যালয়ৰ পৰিয়াল হিচাপে আমি সিমানেই সুখী হৈছিলোঁ। গতিকে এই পৰিৱেশটোত বিশ্ববিদ্যালয়খনৰ নিৰিবিলি নামৰ এই যি কাহিনীটো লিখিছা নিৰিবিলি কেন্দ্ৰ কৰি আজি নিৰিবিলিতে বহি আছোঁ, অনুভৱ কেনে? প্ৰথমতে ধন্যবাদ বুদ্ধ মোক এই অনুষ্ঠানটোলৈ আমন্ত্ৰণ জনোৱাৰ বাবে। আৰু সঁচাকৈ কেতিয়াও লিখোঁতে ভবা নাছিলোঁ যে এদিন নিৰিবিলিত বহি এইদৰে নিৰিবিলিৰ কথা পাতিম কাৰোবাৰ লগত। খুব ভাল লাগিছে। আৰু নিৰিবিলি ইয়াতে হয়তো ক'ৰবাত সেই উপন্যাসখনৰ বা কাহিনীটোৰ বীজ ৰোপণ হৈছিল এই নিৰিবিলিৰ এই ঠাইখিনিতে। আৰু গতিকে আজি তাতেই বহি সেই বীজটো এজোপা বৃক্ষত পৰিণত হোৱাৰ পিছত কথা পাতি সঁচাই ভাল লাগিছে। এই নিৰিবিলি নামৰ সপোনটো দৰাচলতে কেতিয়াৰ পৰা দেখা হৈছিল, বা নিৰিবিলি নামৰ সপোনটোৱে পোখা মেলাৰ আঁৰত কিবা কাৰণ আছিল নেকি, সেই কথা বস্তুখিনি আমি জানিবলৈ বিচাৰিম তোমাৰ পৰা। আচলতে মোৰটোতো ইয়াত 4 বছৰ হ'ল, 2015 চনৰ পৰাই ইয়াত আছোঁ। আৰু মই আগতে সৰুৰে পৰাই আচলতে কিতাপ পঢ়ি খুব ভাল পাওঁ, আৰু যেতিয়া ডাঙৰ হ'লোঁ লাহে লাহে উপন্যাস পঢ়িবলৈ ল'লোঁ। আৰু সেই উপন্যাসৰ ভিতৰত আগতে স্কুলত থাকোঁতে বা কলেজত পঢ়ি থাকোঁতে সকলোৱে যিদৰে ভাল পায়, ময়ো কলেজ ইউনিভাৰ্চিটিৰ পটভূমিত যিবোৰ উপন্যাস থাকে খুব ভাল পাওঁ। নবীন বৰুৱা ছাৰৰ কটন কলেজেই হওক, বা আমাৰ প্ৰণৱ কুমাৰ বৰ্মন ছাৰৰ কটন কলেজৰ হাজাৰ সন্ধিয়া হওক, বা নাহৰ নিৰিবিলি ছাঁ অনুৰাধা বাইদেউৰ সকলোৱে জানো, তেনেকৈ বিভিন্ন উপন্যাস পঢ়োঁ। তো পঢ়ি থাকোঁতে তেতিয়া মোৰ মনত এটা কথা খুব আহে, মানে যে তেজপুৰ বিশ্ববিদ্যালয়, যিহেতু তেজপুৰ বিশ্ববিদ্যালয়ৰ লগত আমি, মই আগৰ পৰাই জড়িত, মোৰ ঘৰৰ বহুত পৰিয়ালৰ 2 এজন মানুহে ইয়াতো কৰে, গতিকে যে ইয়াৰ পটভূমি তেতিয়ালৈকে এখনো কিয় উপন্যাস সৃষ্টি হোৱা নাই। আৰু যেতিয়াই মই 2015 ইয়াত সোমালোঁ, সোমাওঁতে তেতিয়া সেই প্ৰশ্নটো খুব আহে মনলৈ। আৰু আমাৰ অসমীয়া অধ্যয়ন কেন্দ্ৰৰ জুৰি দত্ত বাইদেউৰ লগতো আমি আগতে আলোচনা কৰোঁ যে কিয় বাইদেউ কিয় লিখা নহ'ল এতিয়ালৈকে 25 বছৰ হোৱাৰ পাছতো। তেতিয়া উত্তৰ কাৰো ওচৰত নাই, হয়তো ইয়াত ব্যস্ততা খুব বেছি থাকে, বা সেই আবেগ কোনোবাই হয়তো বিচাৰি নাপায়, বা ব্যস্ততাৰে গুচি যায়, গতিকে সেই ধৰণৰ কথা কোনেও নাভাবেও। কিন্তু ইয়াৰ ভিতৰত খুব ধুনীয়া কাহিনীৰ পটভূমি খুব ধুনীয়াকৈ আছে। এতিয়া নিৰিবিলিয়ে হওক বা আৰু তেজপুৰ বিশ্ববিদ্যালয়ৰ যিটো কালচাৰ হয় সেইটো আন কলেজৰ লগত বা আন ইউনিভাৰ্চিটিৰ লগত আমাৰ নিমিলে, আমাৰ অলপ বেলেগ হয়। আমিতো জানাই আমি ইউনিভাৰ্চিটি উইকৰ প্ৰেক্টিচ, সন্ধিয়া প্ৰেক্টিচ কৰি পিছদিনা ৰাতিপুৱা পৰীক্ষাত বহিব লাগে, গতিকে আমাৰ বহুত ধৰণৰ বেলেগ বেলেগ, বেলেগত নোহোৱা কিছুমান বস্তু আমাৰ ইয়াত হয়, অভিজ্ঞতা বহুত হয়, গতিকে সেই বস্তুখিনিক একলগত লৈ এখন উপন্যাস, এটি কাহিনী কিয় হ'ব নোৱাৰিব, তেনেকৈ আগবাঢ়িছিলোঁ। প্ৰথমতে সৰু সুৰাকৈ লিখিছিলোঁ, আৰু যিহেতু দীৰ্ঘদিন ধৰি ইয়াত আছোঁ 6 বছৰ ধৰি, গতিকে মোৰ সুবিধা হৈছিলে, বিশ্ববিদ্যালয়ৰ প্ৰতিটো ৰূপ দেখা পাইছিলোঁ প্ৰথমৰ পৰা শেষলৈকে, আৰু তেনেকৈ আগবাঢ়িলোঁ, আৰু ফলস্বৰূপে এখন উপন্যাসেই হ'লগৈ চাগে, সেয়াই আৰু। এজাক ডেকা গাভৰুৰ চঞ্চল হাঁহি তাৰ লগতে দুখৰ কিছুমান অধ্যায়, লগতে আৰু কিছুমান কাল্পনিক কিছুমান ঘটনাৰ সংযোজন, এনেধৰণে সৃষ্টি হৈছিল এটা খুব সুন্দৰ কাহিনী। আৰু লকডাউনত আমাক খুব সুন্দৰ লকডাউনৰ মধুময় সময় কিছুমান আমি পালোঁ, সকলোৱে নিৰিবিলিক আদৰি ল'লে, 7000 ইতিমধ্যে ডিজিটেলি পঢ়ুৱৈ গোট খাইছে, তেওঁৰ পৰিয়াল এটা সৰুকৈ গঠন হৈছে,
খুবই ভাল লাগে কথাবোৰ আচলতে নিজেই আবেগিক হৈ পৰোঁ। কাৰণ সেই প্ৰথম সময়টোৰ পৰা প্ৰথমটো হোৱাটছআপ ষ্টেটাছৰ পৰাই দেখি আহিছিলোঁ যে মই নিৰিবিলি নামৰ এখন উপন্যাস লিখিবলৈ গৈ আছোঁ, এনেধৰণে আগবঢ়াম। সেই প্ৰথম দিনবোৰলৈ মোৰ আচলতে মনত পৰি গৈছে হঠাৎ। দেখি নহওক, তৃতীয়টো প্ৰশ্নলৈ মই আগবঢ়াইছোঁ। পোনপটীয়াকৈ প্ৰশ্নটো, এতিয়া যিহেতু নিৰিবিলিয়ে যিখিনি দৰ্শকক আচলতে ভাল লগাইছে বা সেই কাহিনীটোৰ লগত নিজক একাত্মীয়তা, যিটো একাত্মীয়তাৰ বাটটো মুকলি কৰিছে, গতিকে তোমাৰ দায়িত্ব বাঢ়িল। সকলোৱে বিচাৰি আছে যে আগন্তুক পৰিকল্পনা কি, গতিকে সেইটো প্ৰশ্নই কৰিব বিচাৰিছোঁ যে তোমাৰ আগন্তুক পৰিকল্পনা লিখা মেলাৰ ক্ষেত্ৰত হওক বা অন্যান্য তোমাৰ যদি অভিৰুচি আছে সেইবিলাকৰ ক্ষেত্ৰত হওক, কি কৰিব বিচাৰিছা আগন্তুক জীৱনৰ পৰিকল্পনা? আগন্তুক পৰিকল্পনা বুলি যদি কওঁ, নিৰিবিলি পঢ়াসকলে গম পাব কাহিনীটো শেষ এনেকুৱাকৈ হৈছে, শেষটো এটা আৰম্ভণি। শেষৰ শাৰীটো এনেকুৱা আছিলে যে আৰম্ভ হ'লেতো শেষ নিশ্চয় হয়, কিন্তু শেষৰ পৰা যিটো আৰম্ভণি হয় তাৰ শেষ কেতিয়াও নহয়। গতিকে নিৰিবিলিৰ শেষটো এটা আৰম্ভণি মাত্ৰ, গতিকে আছে ইয়াৰ পৰিকল্পনা। পিছত ইতিমধ্যে মই বহুতক কৈছোঁৱেই, নিৰিবিলি শেষ হৈছে এখন উপন্যাসৰ জন্মৰে, এটি কাহিনীৰ জন্মৰে নিৰিবিলি কাহিনীটো শেষ হৈছে, আৰু সেই কাহিনীটোৰ নাম ৰাধা। গতিকে আৰম্ভ কৰিছোঁ সৰু সুৰাকৈ, হয়তো 21ৰ শেষৰ ফালে নহ'লে 22ৰ আৰম্ভণিতে মানুহে ৰাধাখন পাব, ৰাধাক লগ পাব। এক্সক্লুচিভ এনচাৰ, বহুত বহুত ধন্যবাদ। মই এটা এক্সক্লুচিভ এনচাৰ পাইছোঁ যে ৰাধা যি চৰিত্ৰটো আচলতে কোনেও গম পোৱা নাছিলে, এটা ছাঁ সদৃশ চৰিত্ৰ আছিলে। সেই চৰিত্ৰটোৰ সন্দৰ্ভত আপোনালোকে আৰু অধিক বিতংভাৱে জানিবলৈ সক্ষম হ'ব, আৰু ৰাধাক লৈ বহুত উৎসুক, সকলোৱে জানিব বিচাৰি থাকে। কমেণ্টত মই নিজেও দেখা পাই থাকোঁ, বা আমাৰ হোৱাটছএপত যিটো গ্ৰুপ আছে তাত বহুতে ৰাধাক লৈ পেলাই মাজতে বেটিব্যস্ত কৰি দিছিল ল'ৰাটোক। গতিকে ৰাধাক লৈ যেতিয়া এটা সম্পূৰ্ণ এখন আন এখন নতুন এটা পৰিকল্পনা, গতিকে নিশ্চয় এইটো এটা যথেষ্ট ভাল লগা খবৰ। এতিয়া আহিছোঁ এটা বৰ বেলেগ ধৰণৰ প্ৰশ্নলৈ, অলপ নিৰিবিলিৰ পৰা আমি অলপ ফালৰি কাটিছোঁ। তোমাৰ জীৱনৰ স্মৰণীয় যিকোনো এটা বা ততোধিক ভাল লগা মুহূৰ্ত, যিয়ে তোমাক প্ৰভাৱিত কৰে, যিয়ে তোমাক ভাল লগায়, বা যিয়ে তোমাক যিকোনো ধৰণৰ অনুভূতিৰে যোগাই তোলে, তেনেকুৱা জীৱনৰ যিকোনো স্মৰণীয় মুহূৰ্ত আছে? প্ৰথমতে যদি মই কওঁ, স্কুলত থাকোঁতে এবাৰ শইকীয়া ছাৰক লগ পাইছিলোঁ, ভৱেন্দ্ৰনাথ শইকীয়া ছাৰক, আৰু সেইটো সেই কথাটো মনত পৰিলে এতিয়াও কপি যাওঁ ক'ৰবাত। সাংঘাতিক এজন ব্যক্তিত্ব, গম পাবাই তুমিও। গতিকে সেই শইকীয়া ছাৰক মোৰ ইমানো মনত নাই যে তেওঁৰ লগত মই কি কি কথা পাতিছিলোঁ, কিন্তু লগ যে পাইছিলোঁ, বহুত সময় পাৰ কৰিছিলোঁ। সেয়া তেতিয়া তুমি কোন ক্লাছত? মই ক্লাছ 2 নে 3ত আছিলোঁ, তাতকৈও ক্লাছ 1-মানতো হ'ব পাৰোঁ, কিন্তু তেতিয়াই তেওঁক লগ পাইছিলোঁ। মৰমৰ দেউতা পঢ়িছিলোঁ খুব, বা তোমালোকৰ ফফুৰা খুব, আৰু তেতিয়া সেই তেওঁক, সেইটো এটা স্মৰণীয় মুহূৰ্ত। আৰু তাৰপিছত আহি পেলাই মই ইয়াত অনুৰাধা শৰ্মাপূজাৰী বাইদেউক লগ পাইছিলোঁ তেজপুৰ বিশ্ববিদ্যালয়ত। গতিকে আৰু বাইদেউক মই সৰুকৈ বাইদেউৰ ওপৰত কিবা এটা লিখিছিলোঁ আচলতে, বাইদেউৰ গোটেইকেইখন উপন্যাসৰ নাম লগ লগাই পেলাই, চাহেবপুৰা বৰষুণৰ তিতি, নাহৰ নিৰিবিলি, চাঁদ জিৰাই, সোণ হৰিণৰ চেকুৰ খেদি, এনেকৈ আছিলে আৰু, পাহৰিছোঁ। সেইটো বাইদেউক দেখুৱাইছিলোঁ, বাইদেউ ইমান ভাল পাইছিলে তেতিয়া যে চবকে দেখুৱাইছে যে কৌশিকে মোৰ ওপৰত লিখিছে চোৱাচোন। গতিকে সেইটো খুব ভাল লগা এটা মুহূৰ্ত। আৰু তাৰপিছত যদি কওঁ, তাৰপিছত মই যেতিয়া বেষ্ট কমেডিয়ান এৱাৰ্ডটো পাইছিলোঁ বিচে ছাৰৰ পৰা, সেইটো এটা ভাল লগা মুহূৰ্ত, কাৰণ স্বীকৃতিনো কাৰ ভাল নালাগে নহয় জানো। গতিকে অভিনয়ৰ ক্ষেত্ৰত মই সাংঘাতিক কিবা বুলি নকওঁ, নহয়ো বাৰু, কিন্তু তাৰপিছতো যে চৰাইদেউ ছাত্ৰবাসক ধন্যবাদ জনাব লাগিব, তেওঁলোকৰ কাৰণেই সেইটো পালোঁ সন্মানটো, সেইটো খুব ভাল লগা। আৰু সৌ সিদিনাখনৰ এটা কথা ক'ব বিচাৰিম, নতুন লেখিকা আমাৰ শৰ্মিষ্ঠা প্ৰীতম বাক মই বাহঁতৰ ঘৰলৈ গৈছিলোঁ, আৰু ইমানেই পজিটিভ বাগৰাকী, অকণমান সময় কটাইছোঁ সেই সময়টোতে ইমান কথা পাতিলোঁ আমি, আৰু বায়ে মানে বহুদিনলৈ মনটো ভাল লগাই থ'লে, গতিকে সেইটো খুব মানে এতিয়াও মনত পৰিলে মনটো ভাল লাগি যায় যে বাক লগ পাইছোঁ। গতিকে সেই তেনেকুৱা ধৰণৰ মুহূৰ্ত। বহুত বহুত ধন্যবাদ। আৰু দৰাচলতে এই সৰু সৰু মুহূৰ্তবোৰে আমাক জীয়াই ৰাখে আৰু আমাৰ জীৱনটো পৰিপূৰ্ণ কৰি তোলে। আশা ৰাখিছোঁ সকলোৰে জীৱনত তেনেধৰণৰ মুহূৰ্ত হওক, আপোনাৰ চাৰিওকাষে চাৰিওফালে তেনেকুৱা ধৰণৰ সেউজীয়া মুহূৰ্তবোৰ আচলতে হিচৰ্তি হৈ আছে। গোটাই পিটাই লওক, জীৱনটোক ধুনীয়া কৰক। এইবাৰ প্ৰশ্নটো অলপ দীঘল। নিৰিবিলি লেখাৰ ক্ষেত্ৰত আহি পৰা বাধা বিঘিনি নেওচি 128টা খণ্ডৰ এই উপন্যাসখন লিখাৰ অন্তত এটা প্ৰশ্ন মই নিশ্চয়কৈ তোমাক সুধিবলৈ ভাল পাম। যিসকলে এই ধৰণৰ কিবা সপোন বহুদিনৰ পৰাই বুকুত পুহি ৰাখিছে বা তেনে কিবা পৰিকল্পনা নিজৰ মনতে সাঁচি ৰাখিছে, তেন্তে সেইসকলক তুমি আজি উদ্দেশ্যে কি আহ্বান জনাবা? এই প্ৰশ্নটো এইটো কাৰণতে সুধিছোঁ যে কোনোৱে যদি ভিতৰতে এখন উপন্যাসৰ প্লট লৈ ফুৰিছে অথবা গল্প এটাৰে প্লট লৈ ফুৰিছে, তেওঁলোকে যাতে সামাজিক হওক, পাৰিবাৰিক হওক, ব্যক্তিগত হওক ইত্যাদি বিভিন্ন কাৰণত সেই প্লটটোক নিজৰ মাজতে সীমাবদ্ধ নাৰাখি তাক লিখি উলিয়াবলৈ কিছু সাহস তথা প্ৰেৰণা লাভ কৰে। গতিকে সেই ক্ষেত্ৰত তুমি কি ক'বা? নিজৰ এই সৰু চুটি অভিজ্ঞতা বুলিও ক'ম, বা চুটি হ'লেও এটা সঁচা অভিজ্ঞতা, এটা জীয়া অভিজ্ঞতা, সেই জীয়া অভিজ্ঞতাৰ ভিত্তিত তুমি কি ক'ব বিচাৰিবা?
আচলতে উপন্যাস লিখা গল্প লিখা বুলিয়ে নহয় যিকোনো এটা কামৰ সেই কামটো সার্থক হোৱাৰ প্ৰথম পদক্ষেপটো হৈছে কি জানানে আৰম্ভণি। আৰম্ভণিটোৱে প্ৰথম পদক্ষেপ আচলতে। সেই আৰম্ভণিটো যদি তুমি কৰিব পাৰা তেতিয়াহ'লে তুমি আৰু তোমাক ৰখাব কোনেও নোৱাৰে, মানে গতিময়তাটো তাৰপিছত নিজে গৈ আহি যাব আহি যাব। কিন্তু সেই আৰম্ভণিটো আচল কথা। আৰু মই নিজৰ ক্ষেত্ৰতো পাইছোঁ, মই নিৰিবিলি লিখিছিলোঁ 2019 জানুৱাৰী মানতে মই লিখা, তাৰপাছত মই উলিয়াই দিয়া নাছিলোঁ আৰু প্ৰথম 30টামান খণ্ড লিখি থাকি গ'ল। মোৰ লগৰ দুই এজনক দিলোঁ, পঢ়িলে ভাল পালে, তেনেকৈ থাকি গ'ল। তাৰ আৰম্ভণিটো হোৱা নাছিল। মানে যেতিয়া লকডাউন আহিল, ঘৰত সোমাই গ'লোঁ, বিশ্ববিদ্যালয়খনলৈ মনত পৰি আছে পৰিৱেশটোলৈ, তেতিয়া বহুতে জোৰ কৰিলে, পঢ়াখিনিও জোৰ কৰিলে আৰু নপঢ়াসকলেও ক'লে যে কাহিনী এটা দিয়া কৌশিক লাগে এটাৰ মানে। আৰু তেতিয়া ভাবিলোঁ কিয়নো আৰম্ভণি এটা কৰি নিদিওঁ, সম্পূৰ্ণ কৰিব নোৱাৰোঁ পিছৰ কথা। আৰু যেতিয়া আৰম্ভণিটো কৰি দিলোঁ তাৰপিছত দেখিলোঁ মই ৰখিব লগা হোৱাই নাই, মোক সময়ে বা মোৰ পঢ়ুৱৈসকলে মোক নিজেই টানি লৈ গৈ আছে বা কাহিনীটো নিজেই ওলাই ওলাই গৈ আছে। কাৰণ কাহিনীটো শেষটো মই তেতিয়াই ভবাই নাছিলোঁ কি হ'বগৈ কেনেকৈ হ'বগৈ বা বহুত চৰিত্ৰ পিছত আহিছে, গতিকে তেনেকেই মানে। গতিকে যিসকলৰ মনত সেই বস্তুটো আছে, আৰু আৰু আজিকালিতো ছ'চিয়েল মিডিয়াৰ যুগ, গতিকে নিজেই নিজক প্লেটফৰ্ম দিব লাগে, গতিকে সেই নিজকে নিজে এটা সুযোগ দিয়ক, আৰম্ভণি কৰক, তেতিয়াহ'লে শেষ নিশ্চয় হ'ব। ধন্যবাদ। গতিকে আশা ৰাখিছোঁ যিসকলে এই ধৰণৰ সপোন আচলতে নিজৰ বুকুত পুহি ৰাখিছে, তোমালোকে সকলোৱে বা আপোনালোকে সকলোৱে চেষ্টা কৰক, এটা আৰম্ভণিৰ পৰাই চেষ্টা কৰক, সেই আৰম্ভণিটোৱে গতিময়তা প্ৰদান কৰিব আৰু আপোনাৰ নিজৰ বুকুত যি বৈ যোৱা সেই সপোনটোৱে সাৰ পাই উঠিব। এতিয়া দৰ্শকসকল, আপোনালোকৰ সন্মুখত কৌশিকৰ আন এটা বেলেগ দিশ মই আজি আচলতে উন্মোচন কৰিবলৈ গৈ আছোঁ। কৌশিক এজন খুব ভাল গীতৰ অধ্যয়নকাৰী। এটা গীতক আচলতে আমি কেনেকৈ শুনাৰ উপৰিও হৃদয়ংগম কৰিব লাগে, কথা বস্তুখিনি কেনেকৈ আঁকোৱালি ল'ব লাগে বুকুৰ ভিতৰলৈ, সেই গোটেই বস্তুখিনি মই কৌশিকৰ মাজত দেখিবলৈ পাওঁ। গতিকে আহকচোন কৌশিকৰ মুখেৰে সেই বিশেষ তাৰ মাজত লুকাই থকা গীতৰ এজন ভাল যে শ্ৰোতাৰ লগতে অধ্যয়নকাৰী সেই বস্তুটো আমি এবাৰ চাওঁ তাৰ মাজত। গতিকে প্ৰশ্নটো এই ধৰণৰ, বিভিন্ন গীতৰ কিছু অংশ তুমি তোমাৰ উপন্যাসখনত প্ৰয়োগ কৰিছিলা, উপন্যাসখনৰ লগত সামঞ্জস্য ৰাখি, কাহিনীৰ লগত মিলি যোৱাকৈ। জুবিন গাৰ্গৰ গীতেই হওক বা তোমাৰ অন্যান্য যিকোনো গীত হ'ব পাৰে, তুমি খুব সুন্দৰভাৱে প্ৰয়োগ কৰিছিলা পৰিৱেশৰ লগত খাপ খাব। গতিকে সেই বস্তু তেতিয়াহে কৰিব পৰা যায় যেতিয়া এটা গীতক সম্পূৰ্ণৰূপে বুজি লোৱা হয় যে এই গীতৰ এই কথাখিনি সেইকাৰণে মই বুজি পাইছোঁ, কাৰণে মোৰ এই পাৰ্টখিনিৰ লগত মিলিছে উপন্যাসখন, তো সেইকাৰণে তুমি প্ৰয়োগ কৰিব পাৰিছিলা। গতিকে গীতৰ এই যিটো ধাৰা, এই গীতৰ ধাৰাটো শ্ৰোতাসকলে কেনেধৰণে লৈছিল বা তোমাৰ গীতক লৈ যি ধৰণৰ পাৰ্চপেক্টিভ দিওঁ সেই বস্তুখিনি আমি জানিবলৈ খুব ভাল পাওঁ। হয়, আৰু এটা কথা যদি প্ৰথমতেই কওঁ যে গানে আচলতে মানুহ জীয়াই ৰাখে, গানে জীয়াই ৰাখে বুলি কয়। আৰু যেতিয়া মানসিকভাৱে হতাশাগ্ৰস্ত হয় বা ডিপ্ৰেশ্যনত অহাৰ পিছত যেতিয়া কাউন্সেলিং ল'বলৈ যোৱা যায়, যিসকলে লৈছে গম পাব, গান শুনিবলৈ দিয়ে খুব। আৰু গান মানে এইটো নহয় যে হুলস্থুলীয়া কিবা এটা শুনিম, তেওঁলোক সেইটোতো ভাল পাব পাৰে মানুহে, কিন্তু গান বুলি ক'লে আচলতে একদম খুব পাতল ধৰণৰ সেই গানবোৰ শুনিবলৈ দিয়ে আৰু সেইবোৰে খুব সহায় কৰে আচলতে। গতিকে সেই ধৰণৰ কথা, আৰু সৰুৰে পৰাই গান শুনি সাংঘাতিক ভাল পাওঁ। জুবিন গাৰ্গৰে হওক বা নতুনকৈ নতুন প্ৰজন্মৰ যিসকল আহিছে, তুমি নিজেও অন্তৰ্ভুক্ত, গতিকে খুব ভাল লাগে। আৰু এই ক্ষেত্ৰত যদি মই প্ৰথমেই কওঁ 2017 যিটো আবেগে গান, হয়তো প্ৰথমটো গান যিটো গানৰ নামত প্ৰতি বছৰে কটনত এখন কলেজত এটা ফেষ্টিভেলেই পতা হয়, নহয়নে, 6.2 হৈ গৈছে। গতিকে সেই গানটো মানে সেই গানটোৱে মোক খুব চুৱে, আবেগে গীতটোৱে, যে নতুন ফাগুন মোৰ নামিয়া। মানে কেতিয়াবা এনেকুৱা হয়, আগতে ইয়াত পঢ়ি থাকোঁতে কেতিয়াবা মনটো খুব বেয়া লাগিছে, ৰাস্তাত ওলাই আহিলে লগৰ কিছুমানৰ সৈতে ৰাস্তাতে চিঞৰি দিওঁ নতুন ফাগুন মোৰ নামিয়া হা, কোনোবা এজনী চিঞৰে দুচকুতে নামিছোঁ মই চুমা দিয়া, মানে কিবা এটা যেন পজিটিভ ভাইব এটা, যেন যিমানে বেয়া নহওক আহিব, নতুন আহিব, নতুন দিন আহিব, নতুন সময় আহিব, নহয়নে, সেই বস্তুটো খুব ভাল লাগে। তেনেকৈ আউসীৰ যোন মোৰ সন্মুখতে, সেইটো যেন মানে খুব দুখেৰে কাৰোবালৈ ৰৈ আছোঁ, খুব তুমি আহিবা যিদিনা ৰং দিবা দুচকুত, তুমি যেতিয়া আহিবা তেতিয়াহে মোৰ পুনৰ মই ৰঙীন হ'ব পাৰিম, নহয়নে, গতিকে সেইটো বস্তু হয়। আৰু তাৰপিছতে মই এবাৰ মাজতে ফেচবুকত লিখিছিলোঁ পাঞ্চোনাৰ কথা, পাঞ্চোনা যেতিয়া কাঞ্চনজংঘা ৰিলিজ হৈছিলে, কাঞ্চনজংঘা চিনেমা অভিনয় কাহিনীৰ কথা মই ক'বলৈ নাযাওঁ, কিন্তু পাঞ্চোনা গীতটিয়ে কঁপাইছিল তাৰমানে মোক, কাৰণ মই কণ্টিনিউ মই 30-40 বাৰমান শুনিছিলোঁ পাঞ্চোনা, আৰু মানে এনেকুৱা লাগে যেন মানে কোনোবা হেৰাই আছে, মানে অকল প্ৰেমৰ ক্ষেত্ৰতে মই কোৱা নাই দেই, যে উৰুঙা হাহাকাৰে মোক জোকাই তুমি নাই তুমি নাই তুমি নাই, মানে
কি ক'ম আৰু, যেন এনেকুৱা এখন শ্মশানৰ দৰে এখন জেগাত সবফালে শেষ হৈ গৈছে, মই অকলে ৰৈ আছোঁ, মানে নিজৰ গোটেই প্ৰিয় মানুহবোৰ এজন এজনকৈ হেৰাই গৈছে, মোৰ পৰা আঁতৰি গৈছে, কোনেও মোৰ মাত শুনা নাই, মই এখন বেলেগ পৃথিৱীত বাস কৰিছোঁ, গতিকে সাংঘাতিক ধৰণে চুইছিলে সেই গীতৰ কথা বস্তুখিনি তোমাক সেই পৰিৱেশটোৰ লগত লৈ যায় লৈ যায় লৈ যায় যিখিনি আচলতে পৰিৱেশটো আচলতে দিব বিচাৰে, সংগীতখিনি হওক কথা বস্তু, তোমাক সেই পৰিৱেশটোৰ মাজত তুমি নিজে নিজক আৱিষ্কাৰ কৰিবলৈ সক্ষম হোৱা সেই বস্তুটো হয়, সেই বস্তুটো হয়। গতিকে পাঞ্চনা, তাৰপিছতে আৰু কুকুহাৰ কথা মই যদি কওঁ, গতিকে তুমি নিজেও সাক্ষী, কুকুহা পঢ়ি শুনি মোৰ কি হৈছিলে যে বহুত সময় এনেকৈ ৰখি আছে, আৰু এতিয়া মই যদি আজি অপেনলি মই সকলোৰে আগতে কওঁ, মই কুকুহাটো শুনিব নোৱাৰোঁ, এবাৰেই শুনিলোঁ, তাৰপাছত সিদিনা মাজতে তুমিয়ে প্লে' কৰি দিছিলা কুকুহা, মই চিঞৰ মাৰি দিছোঁ এইটো গান মোৰ লগত নলগাবা, গানটো বেয়া বুলি মই নকওঁ, কিন্তু সেই গানটোৱে মোক এনেকুৱাকৈ চুই দিলে, মানে মোক শুব দে শুব দে এই শাৰীখিনি, মানে এজন মানুহ মৃত্যুসজ্জাত থাকিলে তেওঁৰ অৱস্থাটো কি হৈ যায় ন, আমি দেখিছোঁ, মই চকুৰ আগৰ পৰা দেখিছোঁ মোৰ নিজৰ বৰদেউতা বা আন কোনোবা, গতিকে তেওঁ নিজে বিচাৰিছে মোক শুবলৈ দে, মোক যাবলৈ দে আৰু, মোক যন্ত্ৰণাৰ পৰা মুক্তি, গতিকে সেই পৰিৱেশটো এজন মানুহ শুই আছে, ধূপ ধূনা জ্বলি আছে, মানে আহি গৈছে মনত, মানে ছবিখন আহি যায় মোৰ, গতিকে সেইটো সহ্য একেবাৰেই কৰিব নোৱাৰোঁ। আৰু তাৰপিছত যদি মই উশাহৰ কথা যদি কওঁ, তোমাৰ গীতটি উশাহ এজাক উশাহে সাৰ পালে, তাৰ অৰ্থটো কি যে উশাহ মানে মোৰ উশাহটো আজি মোৰ আহি গ'ল সেইটো বুজাইছে নেকি, সেইটো নহয়, যে লুকাই থকা বহুত দিনৰ পৰা সুপ্ত অলপ অনুভৱ যিটো বুজি পোৱা নাছিলোঁ, নতুনকৈ মই বুজি পাইছোঁ যে এইটো তাৰমানে সেইটো সেই উশাহটো মই তাত দিছোঁ নিৰিবিলিত আছে, গতিকে সেই তেনেকুৱা এটা মুহূৰ্ত যিটো মুহূৰ্তত কাৰোবাৰ লুকাই থকা অনুভৱ গম পাইছে তেওঁ, সেইটো সময়ত উশাহৰ গানটো ক'ৰবাত বাজি গৈছে, তেনেকুৱা ধৰণৰ। আৰু তাৰপিছত অলকানন্দাৰ মই যদি সেই উদাহৰণটোৱে মই সেইটো সাংঘাতিক ধৰণে, যে কাৰণ নিৰিবিলি শেষটো যিদৰে মই কৰিছোঁ সেইটো শেষ নাছিল, শেষটো বেলেগ ধৰণে আছিলে, নিৰিবিলি শেষটো সেইটো নাছিল, কিন্তু যেতিয়া অলকানন্দাটো মই শুনিছোঁ, উভতাই আনিলা, মোক জীয়াই তুলিলা, ৰিক্ত বুকুতে বাসনা ঢালিলা, নিজে নিজে মনলৈ মানে সেই শেষটো আহি গৈছিল যে এনেকুৱাটো হ'ব পাৰে, যে শেষটো মই এতিয়া কৈ নিদিওঁ, পঢ়াসকলে গম পাব যে এনেকুৱাটো হ'ব পাৰে শেষটো, সেই বস্তুটো অলকানন্দাটো শুনাৰ পিছত আহিছিল। গতিকে তুমি ভাবা, এটা গানে এখন উপন্যাসৰ শেষ হোৱা উপন্যাস এখনো আৰু আগবঢ়াই নিলে, গতিকে গানৰ বা কথাৰ শব্দৰ শক্তিটো কিমান হ'ব পাৰে, গতিকে সেই ধৰণে গীত তেনেকৈ শুনক। আৰু গীত এতিয়াই যদি মোক নিজক কোবাব পৰা নাই, সেইটো গীত কেনেকৈ হ'ল, গতিকে গীত আৰু জীৱন ইপিঠি সিপিঠিৰ দৰে জীৱনটোক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত গীত একোটাই কিমান বেছি সহায় কৰিব পাৰে, বা গীত একোটাই আপোনাক কিমান কাষে কাষে সহায় ছাঁ এটাৰ দৰে সহায় কৰিব পাৰে, আপুনি গীতক গতিকে শক্তি হিচাপে লওক, গীতটোক কেৱল বিনোদনৰ মাধ্যম হিচাপে ল'ব নালাগে মই ভাবোঁ। গতিকে মই আশা ৰাখিছোঁ কৌশিকক আচলতে এইখিনি কথা ক'বলৈ সেইকাৰণেই মই আচলতে অনুৰোধ জনাইছিলোঁ, বা এই প্ৰশ্নটো সেইকাৰণেই মই সন্নিৱিষ্ট কৰিছিলোঁ মোৰ প্ৰশ্নৰ তালিকাখনত। গতিকে আন এটা প্ৰশ্নলৈ মই আগবাঢ়িছোঁ, সুদীৰ্ঘ ছটা বছৰ তেজপুৰ বিশ্ববিদ্যালয়ত তুমি অতিক্ৰম কৰিলা ইতিমধ্যে ছাত্ৰ হিচাপে, চাওঁতে চাওঁতে বিশ্ববিদ্যালয়খন তুমি এৰি যাবৰ হ'ল, আমি দুবছৰ পঢ়ি এৰি যাবৰ হৈছে, এতিয়া আমাৰ অকণমান দুখ লাগিছে তুমি ছটা বছৰ পঢ়িছা, গতিকে যোৱাৰ আগে আগে তুমি সম্পূৰ্ণ বিশ্ববিদ্যালয়খনক লৈ এখন উপন্যাস লিখি উলিয়াইছা, এতিয়া থুৰতে যদি দুটামান শাৰীৰ ভিতৰত তুমি বেছি বিশ্ববিদ্যালয়ক লৈ ক'ব বিচাৰা কি ক'বা? হয়, তেজপুৰ বিশ্ববিদ্যালয়ৰ আচলতে কি, তেজপুৰ ইয়ালৈ অহাৰ আগতে মই সম্পূৰ্ণ এজন বেলেগ মানুহ আছিলোঁ, আৰু তেজপুৰ বিশ্ববিদ্যালয়ে মোক ডাঙৰ কৰিলে সেইটো ক'ব লাগিব, কাৰণ আগতে বিশ্বাস কৰিবা মই দোকান এখনত গৈ পেলাই দাদা আমুকটো দিয়ক বুলি সুধিবলৈও মোৰ সংকোচ, আৰু সেই ল'ৰাটোৱে এতিয়াতো কত কি কৰি থাকোঁ, গতিকে সেইধৰণে ডাঙৰ কৰিলে তেজপুৰ বিশ্ববিদ্যালয়ে, আৰু বহুত দেখিলোঁ, মানে মৰম যিদৰে দেখিছোঁ, নিস্বাৰ্থ মৰম দেখিছোঁ, কপটতাও কিন্তু দেখিছোঁ, আৰু সীমাহীন ভালপোৱা যেনেকৈ দেখিছোঁ, আৰু ষড়যন্ত্ৰও দেখিছোঁ, লুকাই থকা ষড়যন্ত্ৰও দেখিছোঁ, মৌনতা যিদৰে দেখিছোঁ চিঞৰো দেখিছোঁ, কিন্তু বা বিশ্ববিদ্যালয়ৰ পৰিৱেশৰ কথাও যদি আমি কওঁ, এসময়ত মাত নথকা এখন ইউনিভাৰ্চিটিয়ে এসময়ত কিন্তু গুজৰিও উঠিছিলে নহয়নে, গতিকে সকলোবোৰ দেখিলোঁ, সকলো শিকিলোঁ, আমিবোৰ সাক্ষী হৈছিলোঁ আৰু তেনেধৰণে আমাৰ চা চিনাকি, গতিকে সেই ধৰণৰ কথা, গতিকে আগলৈ এটা কথা নদী ক'ব পাৰিম, বিপদটো আহিবই, মানুহৰ জীৱন কেতিয়াও মসৃণ নহয়, কিন্তু সেই বিপদেৰে আগবাঢ়ি যাব পৰা শক্তি কিন্তু মোক বিশ্ববিদ্যালয়খনে দিলে, সেইখিনি অন্ততঃ লৈ যাম ডিগ্ৰীৰ বাহিৰেও, ধুনীয়া পাঠ শিকাইছে আচলতে, যদিও এই গোটেই আমি এটা অভিযোগ আনি থাকোঁ যে তেজপুৰ বিশ্ববিদ্যালয়ে আমাক বহুত কঠোৰ এটা নিয়ম নীতিৰ মাজত ৰাখে, আচলতে আমাক এটা ধুনীয়া পাঠ শিকাই যায়, আৰু সেই বস্তুটো মই অনুভৱ কৰিব পৰা নাছিলোঁ, মোক অনুভৱ কৰাইছিল মোৰ কাষত বহি থকা এই বন্ধু কৌশিক নন্দন বৰুৱাই, গতিকে এই সুযোগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ কি আমি যিকোনো এটা বস্তুক বা যিকোনো এটা অৱস্থাক কেনেকৈ আঁকোৱাই লৈছোঁ কিটো দৃষ্টিভংগীৰে সেইটো অতি গুৰুত্বপূৰ্ণ কথা, গতিকে তেজপুৰ বিশ্ববিদ্যালয়ে আমাক এটা খুব ধুনীয়া পাঠ শিকাইছে বুলি আমি ভাবিব পাৰোঁ। শেষ হৈ আছে প্ৰশ্নসমূহ, নিৰিবিলিৰ ডিজিটেল পঢ়ুৱৈ যিসকল পঢ়ুৱৈ আচলতে নিৰিবিলিক সম্পূৰ্ণ ৰূপটো প্ৰদান কৰিছিলে, 7,000 পৰিয়াল ইতিমধ্যে শেহতীয়াকৈ সম্পূৰ্ণ হৈছে,
মই গতিকে সেই নিৰিবিলিৰ ডিজিটেল পঢ়ুৱৈসকল বা যিসকলে এতিয়া ডিজিটেলি নপঢ়িলেও শ্বেয়াৰ কৰাৰ পাছতো পঢ়িছে তেনেধৰণে সেই গোটেই পঢ়ুৱৈসকলক উদ্দেশ্য কৰি কৌশিকৰ মতামত জানিব বিচাৰিম বা তেওঁলোকক উদ্দেশ্য কৰি আজি কি ক'ব বিচাৰিব নিৰিবিলিত বহি নিৰিবিলিত স্ৰষ্টাজনে। প্ৰথম কথা এটাই কওঁ, মই সদায় কওঁ এইটো কথা যে নিৰিবিলি অকল আমাৰ নহয়, অকল মোৰ নহয়, নিৰিবিলি আমাৰ কাহিনী, সেউজীয়া মনৰ প্ৰতিজন ব্যক্তিৰ কাহিনী নিৰিবিলি, যিয়ে মনত বহুত ভালপোৱা লৈ ফুৰিব পাৰে তেওঁলোকৰ কাহিনী নিৰিবিলি। আৰু সেই 7000 পৰিয়ালটোৱে এতিয়া মই দেখিছোঁ এতিয়াও নতুনকৈ আৰম্ভ কৰিছে জানা কিছুমানে পঢ়িবলৈ, প্ৰথম খণ্ডৰ পৰা মানে আৰু বাঢ়িছে। গতিকে সেই মানুহখিনি নথকাহেঁতেন নিৰিবিলি ক'ৰবাত হয়তো ৰৈ গ'লহেঁতেন, কাৰণ আমাৰ ৰুটিনখন সকলোৱে জানেই, বহুত প্ৰেছাৰ থাকে, কিবা থাকে, গতিকে তাৰ মাজতো ক'ৰবাত কেতিয়াবা ভাবিছোঁ যে নিলিখোঁ আৰু। কিন্তু নিলিখোঁ আৰু বুলি ভবাৰ লগে লগে যেতিয়া ৰাতি মেছেজ আহে, দাদা ৰৈ আছোঁ, দাদা কেতিয়া দিব পিছৰ খণ্ডটো, দাদা আমুকটো, এইটো সেইটো, তেতিয়া মানে ভাবোঁ যে এওঁলোকৰটোতো মোৰ লগত কোনো হেৰি চিনা পৰিচয় নাই ন, আজি চিনাকি এজনে সুধিছে সেইটোও বাৰু বেলেগ, কিন্তু অচিনাকি মানুহজনেও যেতিয়া ৰাস্তাত লগ পাই পেলাই কয় তুমি নিৰিবিলিৰ কৌশিক ন, তোমাৰ এখন পঢ়ি আছোঁ, ইমান ভাল লাগিছে, গতিকে সেইটোতকৈ ডাঙৰ প্ৰাপ্তি আচলতে একোৱেই নাই মোৰ মতে, বেলেগ বঁটা বাহনৰ প্ৰয়োজনেই নাই, বেলেগ স্বীকৃতিৰ প্ৰয়োজনেই নাই, নহয়নে? গতিকে তেওঁলোকলৈ অশেষ ধন্যবাদ, আপোনালোক নোহোৱা হ'লে নিৰিবিলিৰ সৃষ্টি কেতিয়াবাই ৰৈ গ'লহেঁতেন চাগে, সম্পূৰ্ণ কেতিয়াও নহ'লেহেঁতেন, গতিকে আপোনালোক সম্পদ আচলতে মোৰ বাবে, মোৰ ঘৰৰে মানুহ সকলোলৈকে ইয়াৰ পৰা পুনৰবাৰ ধন্যবাদ জনাইছোঁ, আৰু আগলৈ যাতে এইদৰে আশীৰ্বাদ কৰি যায়, আৰম্ভণি কৰে, মৰম কৰি যায়, আৰু যিসকলে এইদৰে আৰম্ভণি কৰে সেই কথাটো, যিসকলে আৰম্ভণি কৰে তেওঁলোকক উৎসাহ দিয়ক, কাৰণ আজিকালি সময়বোৰ খুব বেয়া হৈ গৈছে সময়বোৰ, গতিকে তাৰ মাজতে সেউজীয়া মনটোক জীয়াই ৰাখক সকলোৱে, ধন্যবাদ। গতিকে আজিৰ অনুষ্ঠান ভাগৰ ইমানতে সামৰণি পেলাবলৈ আগবাঢ়িছোঁ, আৰু আচলতে সেইটোৱে মই আহ্বান জনাম, প্ৰত্যেকেই নিজৰ বুকুত একোটা সপোন লৈ আগবাঢ়ে, সেই সপোনটোক আপোনালোকে প্ৰত্যেকেই হৃদয়ংগম কৰক, তেওঁৰ সেই সপোনটোৰ একোজন অংশীদাৰ হওক, তেওঁক সাহস দিয়ক, উৎসাহ দিয়ক, প্ৰেৰণা যোগাওক। এই মুহূৰ্তত মই বিশ্ববিদ্যালয়ৰ কিছু পৰিয়ালৰ কিছু অংশক লগ পাইছোঁ, তেওঁক আমি তেওঁলোকৰ মনৰ কিছু কথা বতৰা জানিবলৈ চেষ্টা চলাওঁ। যিহেতু নিৰিবিলি এক সপোনৰ পৰা গৈ পেলাই আজি বাস্তৱায়িত ৰূপ পাইছে, পঢ়ুৱৈসকলৰ মাজত ইমান সঁহাৰি তথা 128 খণ্ডলৈ আচলতে সাকাৰ কৰিবলৈ সক্ষম হ'ল সেই সপোনটোক, গতিকে এগৰাকী পঢ়ুৱৈ হিচাপে তথা সেই নিৰিবিলিৰে এটা বিশেষ চৰিত্ৰ হিচাপে আজি আচলতে মই হঠাতে আমাৰ চন্দ্ৰালীবাক লগ পাইছোঁ, আৰু আচল নাম তেওঁৰ ৰ'দালীবা। গতিকে কৌশিকে আচলতে তেওঁৰ অনুভৱ জানিব বিচাৰিব, মই কৌশিকলৈ মাইক্ৰফোনটো আগবঢ়াই দিছোঁ। কৈ লওঁ ৰ'দালীবাৰ বিষয়ে অকণ। ৰ'দালীবাক যেতিয়া প্ৰথম লগ পাইছিলোঁ তেতিয়া এনেকুৱা লাগিছিল, কিছুমান মানুহক উপন্যাসৰ চৰিত্ৰ যেন লাগে ন, যে এওঁক যেন সঁচা জীৱনত লগ পোৱা নাই, কোনো উপন্যাসত পঢ়িছোঁ, ৰ'দালীবা ঠিক তেনেকুৱা এটা চৰিত্ৰ, আৰু সেইবাবে নিৰিবিলি ৰ'দালীবাৰ অবিহনে সম্পূৰ্ণ হ'বই নোৱাৰে, আৰু সেইবাবে ৰ'দালীবাক ৰাখিছিলোঁ চন্দ্ৰালীৰ এটি ৰূপত, আৰু বহুতে খুব ভাল পালে চন্দ্ৰালীবাক। এতিয়া সেই চন্দ্ৰালীৰ পৰা জানিব বিচাৰিম, সেই তিল থকা বাগৰাকী সকলোৰে মনত আছে নিশ্চয়, সদায় হাঁহি থকা, হাঁহিমুখীয়া, গতিকে সেই চন্দ্ৰালী বাৰ পৰা জানিব বিচাৰিম, কেনেকুৱা পালা নিৰিবিলি পঢ়ি? নিৰিবিলি পঢ়ি কেনেকুৱা লাগিল মানে, নিৰিবিলিখন আমাৰ মাজতে আছিলে, কেতিয়াবা এনেকুৱা হয় বহুদিনৰ মূৰত হঠাৎ গান এটা শুনি অ' এই গানটো মই বহুত দিনৰ পৰা জানো, কিন্তু গানটো শুনাৰ পাছতহে গম পোৱা যায় যে এইটো তেনেই নতুন গান এটা দেখোন, ইমান পুৰণা যেন লাগিছিলে, ইমান দিনৰ পৰা যেন আমাৰ মনতেই বাজি আছিলে। নিৰিবিলি তেনেকুৱা এটা কাহিনী, মোৰ আগত ওলাই যোৱা যিমানবিলাক অগ্ৰজ আছিলে, মোৰ পিছত আহি আকৌ ওলাই যোৱা যিখিনি অনুজ, তেওঁলোকৰ সকলোৰে কাৰণে যিবিলাক কাহিনী গোট হৈ হৈ জমা হৈ হৈ বৰফৰ নিচিনাকৈ থাকি গ'ল, সেইবিলাকেই নদী এখন হৈ বৈ গৈছে নিৰিবিলিৰ নিচিনাকৈ। আৰু সেই নিৰিবিলিৰ নিচিনা এখন উপন্যাসত এটা চৰিত্ৰ হিচাপে লেখকে মোক বাছি লৈছে, মোক নিজাকৈ এটা নতুন চিনাকি দিছে, সেইটো 2020 চনটোৰ আটাইতকৈ ভাল লগা কথা আছিল। সেইটো বছৰটো ইমান কিবাকৈ কৈছিলে, ইমান দুখ লগা বা সংসা অৱসাদেৰে পাৰ হৈছিল, তাৰ মাজত নিৰিবিলিখন পঢ়ি থকাটোৱে আছিলে একমাত্ৰ চুকুন বুলি যিটো কয় শান্তি, সেই শান্তিটো আছিলে। আৰু মই ভাবোঁ যে কৌশিকে নিৰিবিলিখন লিখিলে ভাল হ'ল, এইকাৰণেই ভাল হ'ল কাৰণ আমি বহুতেই বহুদিনৰ পৰা কাকো নোকোৱাকৈ থকা কাহিনীবিলাক তেনেকৈ ৰৈ গ'লহেঁতেন নহ'লে। বিশ্ববিদ্যালয়ক লৈ এনেকুৱা এটা কাহিনী যে কোনোবাই লিখিব পাৰে, লিখিব পৰা মানুহ বহুত আছিলে, কিন্তু একেৰাহে নিৰৱচ্ছিন্নভাৱে এটা দিনৰ পাছত আন এটা দিনকৈ নতুন নতুন কথা সুমুৱাই আৰু আৰম্ভণিৰ পৰা এডাল সূতাতে গাঁঠি লৈ যাব পৰাটো, সেইটো সকলোৰে সাধ্যৰ কথা নহয়, সকলোৰে নিজৰ বিভিন্ন সীমাবদ্ধতাৰ মাজত ৰৈ যাবলগীয়া হয়, তাৰ মাজত কেতিয়াও তেনেকৈ লিখা নহয়। কিন্তু কৌশিকৰ সেই বিশেষ এটা গুণ আছে যে যিকোনো এটা কাম আৰম্ভ কৰিছে যেতিয়া শেষ কৰিব, আৰু শেষ মানে বৰ খৰধৰকৈ এছাইনমেণ্ট শেষ কৰাৰ নিচিনাকৈ নহয়,
খুব আৰম্ভ আগ্ৰহেৰে সি শেষ কৰিছে কামটো। সেইকাৰণে আৰম্ভণিৰ পৰা শেষলৈকে গোটেই বাটটোত আমি অকণো উজুতি নোখোৱাকৈ খোজকাঢ়ি গৈ থকাৰ নিচিনা হৈছে। আৰু সেইকাৰণে নিৰিবিলিখন কৌশিকৰ হাততেই হ'বলগীয়া আছিলে। কৌশিকৰ নিচিনা মানুহ এটাইহে নিৰিবিলিখন উলিয়াব পাৰিলেহেঁতেন। সেইকাৰণে মই বৰ সুখী, ইমান ধুনীয়াকৈ কাহিনী এটা লিখিব পৰা মানুহ এটাৰ কাষতে বহি আছোঁ। ইমান ধুনীয়া কাহিনী এটা লিখিব পৰা মানুহ এটাই মোক চৰিত্ৰ হ'ব পাৰে বুলি ভাবিব পাৰিছে, মোৰ চাগে সেইখিনিতে সাৰ্থকতা। সেইকাৰণে মোৰ কৌশিকলৈ ধন্যবাদ আৰু বুদ্ধলৈ ধন্যবাদ মোক হঠাতে পাই এনেকৈ বহুৱাই কথা কোৱাবলৈ দিয়াৰ বাবে। সকলোকে শুভেচ্ছা থাকিলে। আৰু মই ভাবোঁ নিৰিবিলি আজিৰ পৰা 10, 12, 15, 20 বছৰ পাছত চাগে মোৰ ঘৰৰ মোতকৈ সৰু চামে পঢ়ি পেলাই যদি বিশ্ববিদ্যালয়লৈ আহিবলগীয়া হয় আৰু আহি যদি পঢ়ে নিৰিবিলি, তেতিয়া মই বিৰাট ফূৰ্তিত ক'ব পাৰিম যে সেইখন মোৰে ভাইটোৱে লিখিছিলে বা সেইখনত ময়ো আছিলোঁ এটা চৰিত্ৰ হৈ পেলাই। গতিকে এইখন থাকি যাব আৰু বহু বছৰলৈ। সেইকাৰণে প্ৰথমখন উপন্যাস বিশ্ববিদ্যালয়ক লৈ সেই উপন্যাসখনত মোক এটা ভাগ হ'বলৈ দিয়াৰ বাবে কৌশিকলৈ ধন্যবাদ। মই এগৰাকী মোৰ সতীৰ্থ লগ পাইছোঁ, অভিষেক কাবৰা। তেখেতৰ পৰা জানিব বিচাৰিম পঢ়ুৱৈ হিচাপে নিৰিবিলি কেনে পালে, কি অনুভৱ সেইখিনি? খুবেই ধুনীয়া লাগিছে যে নিৰিবিলিত ৰৈ নিৰিবিলি কথা পাতিব পতাৰ এটা সুযোগ পাইছোঁ। আৰু দ্বিতীয় কথা যে যিটো সময়ত নিৰিবিলিৰ আমি পঢ়ি আছিলোঁ বা খণ্ড খণ্ড যেনে আমি পাই আছিলোঁ, সেই সময়টো কিন্তু আছিলে এটা, সেই সময়টো আছিল লকডাউনৰ, আৰু যি সময়ত মানুহৰ বহুত বেছি মেণ্টেল হেলথক লৈ ইছ্যুজ হৈছিলে। কিন্তু সেই সময়ত নিৰিবিলি নামৰ যি পজিটিভিটি আহিলে, যি ক্ৰিয়েটিভিটি আহিলে, তাক লৈ মই কৌশিকলে বহুত ধন্যবাদ জনাইছোঁ। আৰু আশা কৰোঁ আমি বহুত সোনকালে নিৰিবিলিক ছপা ৰূপত পাম আৰু নিৰিবিলিখন নিজৰ হাতত পামগৈ। ধন্যবাদ। আৰু আমি ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ কৌশিক মোক এই সময়খিনি দিয়াৰ বাবে। ধন্যবাদ।